উল্লেখ্য যে তিনিচুকীয়াৰ লিডুত আলফা আৰু আৰক্ষী স্বাধীনৰ আৰক্ষী আৰু আলফা স্বাধীনৰ সংঘৰ্ষত এজন আলফা সদস্য নিহত হৈছিল নিহত আলফা সদস্যজন আছিল উত্তম লাহন ওরফে উদয় অসম টিকক মালো পাহাৰত সংঘটিত হৈছিল আলফা স্বাধীনৰে সংঘৰ্ষ আৰক্ষীৰ প্ৰতিনিধিহা আৰক্ষীয়ে খবৰ লাভ কৰি চলাইছিল অভিযান অভিযানৰ সময়তে দুই পক্ষৰ মাজত সূত্রপাত হোৱা সংঘৰ্ষৰ সংঘৰ্ষত আৰক্ষীৰ গুলীত নিহত হোৱা আলফা সদস্যজন আনজন আলফা সদস্যৰ সন্ধানত অঞ্চলটোত অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে লিডুত আৰক্ষী আৰু আলফা স্বাধীনৰ সংঘৰ্ষত নিহত হৈছিল এগৰাকী আলফা সদস্য উত্তম লাহন ওৰফে উদয় অসম টিকক মালো পাহাৰত সংঘটিত হৈছিল আলফা স্বাধীনৰে আৰক্ষী সংঘৰ্ষ প্ৰতিনিশা আৰক্ষীয়ে খবৰ লাভ কৰিছিল আৰু অভিযান চলাইছিল অভিযানৰ সময়তে দুই পক্ষৰ মাজত সূত্ৰপাত হোৱা সংঘৰ্ষৰ যি সংঘৰ্ষত আৰক্ষীৰ গুলীত নিহত হোৱা আলফা সদস্যজন আৰু আনজন আলফা সদস্যৰ সন্ধানত আৰক্ষী অভিযান তীব্ৰতৰ কৰি তুলিছে বাল্য বিবাহৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ কঠোৰ স্থিতিৰ সময়তে বঙাইগাঁও জিলাৰ যোগীঘোপা থানাৰ অন্তৰ্গত কটাইবাৰীত মৃত্যুমুখত পৰিছে এগৰাকী গৰ্ভৱতী কিশোৰী কৰিয়াৰ প্ৰথম খণ্ডৰ ষোল্ল বছৰীয়া কিশোৰীগৰাকী প্ৰায় এবছৰ পূৰ্বে কটাইতাৰী প্ৰথম খণ্ডৰ শাহিনুৰ আলীৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল সম্প্ৰতি কিশোৰীগৰাকী গৰ্ভৱতী হোৱাত পৰিয়ালৰ লোকে চিকিৎসালয়ৰ পৰিৱৰ্তে ঘৰতেই সন্তান প্ৰসৱৰ চেষ্টা চলাইছিল কিন্তু কিশোৰীগৰাকীৰ অৱস্থা অতি সংকটজনক হোৱাত পৰিয়ালৰ লোকে চলন্তাপাৰা স্বাস্থ্য কেন্দ্ৰলৈ নিয়ে যদিও চিকিৎসকে বঙাইগাঁৱলৈ প্ৰেৰণ কৰিছে বঙাইগাঁৱলৈ নিয়াৰ পথত কিশোৰীগৰাকীৰ মৃত্যু হৈছে ইফালে আৰক্ষীয়ে মৃত কিশোৰীগৰাকীৰ স্বামী শাহিনুৰ আলী আৰু পিতৃ অইনাল হকক গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে ঘটনা সন্দৰ্ভত বঙাইগাঁও জিলাৰ উপায়ুক্ত তথা স্বাস্থ্য বিভাগৰ দল চলন্তাপাৰা স্বাস্থ্য কেন্দ্ৰত উপস্থিত হৈ তদন্ত আৰম্ভ কৰে পষ্টমৰ্টেম হিমৰেজৰ কাৰণে মৃত্যুবৰণ কৰিছে এতিয়া পষ্টমৰ্টেম ৰিপৰ্টটো আহিলে গম পোৱা যাব এতিয়া আণ্ডাৰ ইনভেষ্টিগেশ্যন হৈ আছে এই বিষয়ে মই বেছি বহলাই ক'ব নোৱাৰিম কিন্তু কথা হ'ল কি এই আমি হাই ৰিক্স পেচেণ্ট টিনেজ প্ৰেগনেঞ্চি অলৱেজ হাই ৰিক্স প্ৰেগনেঞ্চি আৰু যেনেকৈ হাই ৰিক্স প্ৰেগনেঞ্চিৰ আমি কিছুমান কেটাগৰাইজ আছে ইন জেনেৰেল পেচেণ্টৰো হাই ৰিক্স প্ৰেগনেঞ্চি আছে যেনে হাইপাৰ টেনশ্যন থাকিলে এই থাকিলে ডায়েবেটিছ থাকিলে বা মাল্টিপল যদি এই আছে প্ৰেগনেঞ্চি আগতে হৈ গৈছে বা এল্ডাৰলি প্ৰাইমেৰী যে 40 বছৰত প্ৰাইমেৰী এটাই বাচ্চা হ'ব তেতিয়া সেইবিলাক হাই ৰিক্স বুলি কয় গতিকে আমাৰ মেডিকেলৰ ক্ষেত্ৰত হাই ৰিক্সবিলাকক আমি কেয়াৰ এটা লওঁ গতিকে দুৰ্ভাগ্যজনকভাৱে তেওঁলোকে হোম ডেলিভাৰী কৰিছে তেওঁলোকে আমাক জনোৱা নাছিলে পুনৰ হাজো আৰক্ষীৰ জালত পৰিছে বাল্য বিবাহৰ অভিযুক্ত তিনিজনক লোক ধৃত দুই অবৈধ স্বামী কৰিপাৰৰ চাম্বৰ আলী আৰু চামচুল হক আনজন কোঁৱৰপুৰ বালাৰ জেহেৰ খান আটাইকেইজনক ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে